অসমৰ ল'ৰা ছোৱালীক আমাৰ দেশৰ বেলেগ বেলেগ ৰাজ্যৰ ল'ৰা ছোৱালীৰ লগত একে ফেৰত তেওঁলোকে দে কেন কম্পিট উইথ দ্য ৰেষ্ট অফ দ্য ষ্টুডেণ্টছ এজ ৱেল আমাৰ ল'ৰা ছোৱালীয়ে পিছত গৈ কেতিয়াবা কম্পিটিটিভ এক্সামত কেতিয়াবা অকণমান নিজকে ইনফিৰিয়ৰ ফিল কৰে নেকি এতিয়াৰ পৰা আৰু নকৰে চ' অকল বুকিছ নলেজ যিবিলাকে কিতাপ মুখস্থ কৰিবলৈ অকলমান ভাবিছা না প্লিজ ডোন্ট মেমৰাইজ অকল মুখস্থত নাযাবা যদি আমি ক'ব খোজো যে যিটো সেবাই কৰিছে সেইটোৰ কাৰণে আচলতে আমি salute to SEBA for coming up with such a kind of a brilliant change is the only constant thing in this world নহয় জানো পৰিৱৰ্তন আমাক সবকে লাগে সময়ৰ লগত হাত মিলাই আজি সেবাও পৰিৱৰ্তন হল যোৱা 26 তাৰিখে সেবাই ক্লাছ 10 আৰু 9 ৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে এক নতুন গাইডলাইন লৈ আহিছে আজি আমি EduAidত এই গাইডলাইনসমূহ বিষয়ে এক পৰ্যালোচনা কৰিব লৈছো সো ভিডিঅ'টি শেষলৈকে চাব য'ত আমি কি পৰিৱৰ্তন হৈছে ল'ৰা ছোৱালীয়ে কেনেকৈ পৰীক্ষাটো দিব মেট্ৰিকৰ সিগনিফিকেন্স আছে নে নাই বহুতেতো এনেকেও কৈ আছিল নহয় কি মেট্ৰিক নহব মেট্ৰিক নাই নহয় আসলতে কি জানে সেবাই আসলতে পৰীক্ষাৰ গুৰুত্বটো বঢ়াইহে দিলে সো কেনেকেনো বঢ়ালে কিনো কৰিলে আহকচোন আমি এক পৰ্যালোচনা কৰিবলৈ চাও আৰু আপোনালোকৰ নিজৰ কমেন্টস দিব ভিডিঅ'টো লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো যত আপোনালোকৰ কাৰণে আমি এনেকুৱা ধৰণৰ তথ্য সম্পূৰ্ণ ভিডিঅ'স লৈ আহিম সো প্ৰথমতে let's try to explore what SEBA is trying to do first and foremost কি কৈছে যে সেবাই কৈছে যে এটা ট্ৰান্সফৰ্মেটিভ এৰা লৈ আহিছে তেওঁলোকে হয় এটা পৰিৱৰ্তনৰ যুগ লৈ আহিছে সেবাই সাগে এটো বহুত সময় উপযোগী আছিল কাৰণ যেটো আমি ভাবো যে সময়ৰ লগত আমাৰ ছাত্ৰ ছাত্ৰীখিনি কেতিয়াবা আমি কওঁ বেলেগ বৰ্ডৰ তুলনাত সেবাৰ ল'ৰা-ছোৱালী কি পিছ পৰি আছে নেকি এতিয়াৰ পৰা সাগে আৰু এটো নহয় এতিয়াৰ পৰা আমি ক'ব পাৰিম যে আমাৰ নিজা সেবাৰ ষ্টুডেন্ট খিনিও একদম নেশনাল লেভেল ষ্টুডেন্টৰ লগত কম্পিট কৰিব বিধৰ সিলেবাসৰ কাৰণে সেবা প্ৰস্তুত আৰু ল'ৰা-ছোৱালী এইবিলাকৰ লগত কি হ'ব কি কৰিলে জানেনে সেবাই কি কৰিলে প্ৰথমতে সেবাই কি কৰিলে সেবাই কলে যে there will be 4 OMR sets থাকিব like A B C D হয় কনফিউজ হ'ব নালাগে কোৱেশ্চনছ খিনি সাগে more or less difficulty level একে থাকিব বহুতৰ মাজত এটা কনফিউজন হৈছে কোনবা এটা সেট টান হ'ব নেকি কোনবা এটা সেট ইজি হ'ব নেকি mostly you will get ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি ভিডিঅ'টো চাইছা তোমালোকে মোস্টলি এনেকুৱা একে ধৰণৰ কোৱেশ্চনে পাবা অকনমান হেল্প কৰিব সো তোমালোকে এতিয়াৰ পৰাই MCQ প্ৰেক্টিছত বহুত গুৰুত্ব দিবা OMR sheet to কেনেকৈ হ্যান্ডেল কৰিব লাগে আমাৰ ভিডিওস দিয়া আছে লিংক সাবস্ক্ৰিপশনত পাবা কি হাউ টু হ্যান্ডেল OMR sheet হেতু তোমালোকে জানি লৈ লবা যে OMR নু আমি কেনেকৈ দিম বহুত কম্পিটিটিভ এক্সামস পিছলৈও দিবা যত OMR তোমালোকৰ এক গুৰুত্বপূৰ্ণ আনসাৰ স্ক্ৰিপ্ট হৈ ৰবগে then we talk about this is the best thing perhaps যদি আমি ক'ব খোজো যে যেটো সেবাই কৰিছে হেতুৰ কাৰণে আসলতে আমি salute to SEBA for coming up with such a kind of a brilliant introduction to AI and robotics as one of the vocational subjects কি কৰিলে নতুন তো আগৰ ভোকেশনাল সাবজেক্ট খিনি আছেই যে আজিৰ যুগত ল'ৰা ছোৱালী যেনেকে APSC তোমালোকে জানিব পৰা চ্যাট জিপিটি লৈ পেলাই ৰচনা আহিছিলে সো এতিয়াৰ পৰা ল'ৰা ছোৱালী খিনি এইখিনি বস্তু গম পাব কি নো আমি এতিয়া এটো এটা one of the elective subjects এবা ইন্ট্ৰোডিউস কৰিছে unveiling the future exactly very well written here that unveiling the future of education SEBA introduces AI and robotics as a groundbreaking elective exactly এটো এটা খুব ভাল পদক্ষেপ বুলি আমি সহাৰি জনাব লাগিব কাৰোবাৰ যেটো ভাল কাম কৰে আমি তে প্ৰশংসা কৰাটো দৰকাৰ আৰু এটোত সেবাই সাকে খুব ভাল কাম এটাই কৰিলে যত তেওঁলোকে ল'ৰা ছোৱালীক আৰ্টিফিশিয়াল ইন্টেলিজেন্স আৰু ৰবটিক্সৰ বিষয়ে তথ্যসমূহ দিব কিতাপ অলৰেডি তেওঁলোকে কৈছে তেওঁলোকৰ ওয়েবসাইটত PDF अवेलेबल হৈ আছে আৰু কিতাপসমূহ বজাৰত তেওঁলোকে ল'ৰা-ছোৱালীৰ বজাৰত কিতাপসমূহ পাব সো চিন্তাৰ কোনো কাৰণ নাই আগৰ ভোকেশনাল খিনি আছে but new elective subject has also been introduced then one more thing that we need to clarify over here is that the separate pass marks for MCQs and descriptive questions যোৱাবাৰ যিখিনি ল'ৰা-ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিছে তেওঁলোকও গম পাইছে যে ডট MCQ আৰু ডেসক্ৰিপটিভ দুই ধৰণে কোৱেশ্চনছ হৈছিল কিন্তু এইবাৰ অলপ ফুকিয়া এইবাৰ অলপ বেলেগ
কেনেকে বেলেগ এইবাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে যিসকল ল'ৰা ছোৱালী এইবাৰ ক্লাছ 10 ৰ বোৰ্ড এক্সাম দিবা তোমালোকে MCQ তো তোমালোকে এটা পাস মার্ক পাব লাগিব প্লাস তোমালোকে ডেসক্ৰিপটিভটো পাস মার্কটো পাব লাগিব তেওঁলোকে কি কৈছে প্ৰাইমাৰীলি তেওঁলোকে কৈছে যে 13 য'ত আমি ক'ব পাৰিম যে MCQ ৰ কাৰণে 13 প্লাস তোমালোকৰ ইন্টাৰনেল এসেসমেন্টৰ পৰা এটা 50% মার্কস মানে 15 হৈ গল এইটো মার্কস তোমালোকে পাবই লাগিব ইউ হ্যাভ টু স্কোর দিস ঠিক তেনেকে ডেসক্ৰিপটিভ অলসো সেম 13 প্লাস 2 ফ্ৰম দ্য ইন্টাৰনেল এসেসমেন্ট গতিকে যিখিনি তোমালোকৰ পৰীক্ষা স্কুলৰ পৰীক্ষা হৈ গল বা ইন্টাৰনেল এসেসমেন্ট হাফ ইয়াৰলি ইউনিট টেস্ট এইখিনিও তোমালোকে খুব আৰম্ভণিৰ পৰাই মানে এস দে সে মানে একদম স্টাৰ্টিং ফ্ৰম দ্য ভেৰি ফাৰ্ষ্ট ডে ইটসেল্ফ সো প্ৰথম দিনৰ পৰাই তোমালোকে খুব ধুনিয়াকে আগবাঢ়ি যাবা য'ত তোমালোকে MCQs বিলাক কেনেকে কৰিব লাগে তাৰ ধৰণ বিলাক তোমালোকে জানিবা খৰচি মাৰি টেক্সট বুক পঢ়িবা So first most important thing এই যে বহুতখিনি নোটস পঢ়ি কোনো লাভ নাই এইটো তোমালোকে সাগে এতিয়ালৈকে বুজি পাই গৈছা যে নো পয়েন্ট ৰিডিং নোটস কাৰণ এই নোটস বিলাকৰ পৰা ইমানটা লাভ এতিয়া নহব তোমালোকে কি পঢ়িবা NCERT প্ৰেসক্ৰাইব যিখিনি টেক্সট বুক আছে ট্ৰাই টু ৰিড অল দিস বুকস very very thoroughly একদম খৰচি মাৰি পেন পয়েন্টাৰ হাইলাইট মাৰ্কাৰ দি পেলাই কিতাপ পঢ়িবা যাতে কিতাপখনৰ পৰা যিমান পৰা ইনফৰমেশন ল'ব পাৰা কাৰণ MCQs এইবাৰো আমি গম পাইছো যে MCQ খিনি বহুত ডিটেইলিংত আহিছে যদি টেক্সট বুক পঢ়া নাই তেওঁলোকৰ কাৰণে কিন্তু MCQ টান হৈছে So এখিনি সাগে বুজি পাইছা সবে কিবা ডাউট থাকিলে কমেন্টত খুদিবা যে ৰিকোয়ারমেন্ট ফৰ স্টুডেন্টস টু পাস both MCQs and descriptive questions separately এটো নহয় কি এটো তুমি পাস কৰিলা এটো তুমি ফেল বুলি হৈ গলে কিন্তু নকৰা বাৰু ফেল কোনেও বাট স্টিল যদি কোনবা যদি ফেল কৰি যায় তেও কিন্তু মানে কোয়ালিফাই নহব এক্সামটোত সো হোপ দিস পয়েন্ট ইজ ক্লিয়ার টু ইউ অল দেন ওয়ান মোর থিং আগতে যিখিনি প্ৰ্যাকটিক্যাল এক্সামিনেশনস তোমালোকৰ আছিলে ভোকেশনাল সাবজেক্ট বা ইলেক্টিভ সাবজেক্টৰ প্ৰ্যাকটিক্যাল হৈছিল সেইখিনি এইবাৰ অলপ বেলেগ ধৰণে এক্সামিনেশন প্যাটাৰ্নটো হ'ব যে ডিস্ট্ৰিক্ট লেভেল এটা ইন্টাৰনেল এক্সামিনেশন কমিটি ফৰ দ্য প্ৰ্যাকটিক্যাল এক্সামিনেশন উইল মনিটৰ দিস ইফেক্ট সো এটা ৰাজ্যিক পৰ্যায়ত জিলা ভিত্তিক পৰ্যায়ত এটো এটা বস্তু হ'ব তোমালোকৰ যে এইবাৰ আমি গোটেইখিনি বস্তু কোট পাম যে তোমালোকৰ প্ৰত্যেকটো জিলাৰ এটা কমিটি হ'ব যেটো জিলাই সেইখিনি প্ৰ্যাকটিক্যাল এক্সামছ খিনি তোমালোকৰ মনিটৰ কৰিব দেন ৰিভাইজড এপ্ৰোচ আৰু দুটা খুব ভাল বস্তু আছে গাইডলাইনছ টু মানে গাইডলাইনছ টু ডিটেইলছত পাবা তাৰ যেটো PDF তোমালোকে পাবা হেতু আমি লিংক টু তলত দি থৈ দিছো তোমালোকে এটো চাব পাৰিবা যে আৰু ডিটেইলছত কি কৈছে আমি সিম্পলিফাইড ওয়েত কৈছো কি কৈছে তোমালোকৰ যে ল্যাঙ্গুৱেজ সাবজেক্ট মানে তোমালোকৰ MIL হৈ গল বা ইংলিশ হৈ গল ফৰ দ্যাট ম্যাটার অফ ফ্যাক্ট যেতিয়া তোমালোকে এইবিলাক বিষয় পঢ়িবা reimagine so beyond textbook to unseen passage এইবারও আমি দেখা পাইছিলো এটো unseen passage আইছে তাত আমাৰ গ্ৰাফ সাব দি পেলাই আগত যেনেকে CBSE ৰ কোৱেশ্চনস পেপাৰ খিনি হয় কম্প্ৰিহেনশনৰ তেনুকা প্যাসেজেস এইবাৰ সেবা দিছে অলপ আধুনিক হৈছে ইন টার্মস অফ দ্যাট যেটো আমি বাৰে বাৰে কৈছো বহুত সময় উপযোগী আমি কওঁ যে আমাৰ সিলেবাসটো অলপ ব্যাকডেটেড হৈ আছিল নেকি আমাৰ ল'ৰা ছোৱালীয়ে পিছত গৈ কিতেবা কম্পিটিটিভ এক্সামত কিতেবা অকনমান নিজকে ইনফেৰিয়ৰ ফিল কৰে নেকি এতিয়াৰ পৰা আৰু নকৰে তাৰ মানে এতিয়া তেওঁলোকে কি পাই গল এতিয়া তেওঁলোকে এনেকুৱা ধৰণৰ কোৱেশ্চনস পাব যে বিয়ন্ড দ্য টেক্সট বুক যে তোমালোকে টেক্সট বুক বিলাকৰ পৰা কি গম পালা সেই ষ্টৰীটো যদি তোমাৰ লগত ৰিলেটেবল হল হয় তুমি কেনেকে ৰিয়েক্ট কৰিলা হেতেন অল দিস থিংস ইউ উইল বি এবল টু কাম আপ উইথ দিস আৰু অবভিয়াসলি যেতিয়া আমি গ্রামাৰৰ চ্যালেঞ্জেস কথা কওঁ সো গ্রামাৰৰ কোৱেশ্চনস খিনি তো আমি প্ৰ্যাকটিস কৰি গৈ থাকা তোমালোকে সো ইউ উইল বি গেটিং অল দিস থিংস এইটো গল ল্যাঙ্গুৱেজৰ এটা ডাঙৰ চেঞ্জেস বুলি ক'ব পাৰো আৰু এটা খুব ধুনিয়া চেঞ্জেস হৈছে আৰু এটা খুব ধুনিয়া চেঞ্জেস হৈছে যে ল'ৰা ছোৱালীখিনিৰ যেতিয়া বিজ্ঞান ভিত্তিক মানসিকতা আৰু গণিত লৈ পেলাই যেটো এটা কাইন্ড অফ ফোবিয়া দ্যাট হ্যাজ বিন সার্কুলেটেড in and around হেইটুকো অকনমান ব্ৰেক কৰিব চেষ্টা কৰিছে NEP 2020 ৰ গাইডলাইনস মতে কি কৈছে concept based questions so যেতিয়া তুমি এটা বিজ্ঞানৰ বা গণিতৰ যিকোনো ফিজিক্স হক কেমিষ্ট্ৰি হক বায়োলজি হক যেতিয়া তোমালোকে চ্যাপ্টাৰ এটা টপিক এটা পঢ়িবা তাৰ লগত তুমি কিমান কনসেপ্ট ৰিলেট কৰি পঢ়িব পাৰিছা তাক তুমি কিমান আজি প্ৰেজেন্ট ডে সিচুৱেচনৰ লগত ৰিলেটেবল কৰি পঢ়িব পাৰিছা তাৰ প্ৰ্যাকটিক্যাল এপ্ৰোচ টু কি এনেকুৱা ধৰণৰ কোৱেশ্চনস তোমালোকে এইবাৰ পৰীক্ষাত পাবা সো এম্পাৱাৰিং মাইন্ডস সায়েন্স এন্ড ম্যাথছ এক্সামস ইভলভ উইথ কনসেপ্ট বেসড ৰিয়েল ওয়ার্ল্ড কোৱেশ্চনস সো অকল বুকিশ নলেজ যিবিলাকে কিতাপ মুখস্থ কৰিবলৈ অকলমান ভাবিছা না প্লিজ ডোন্ট মেমোৰাইজ অকল মুখস্থত নাযাবা কাৰণ মুখস্থ কৰি গলে তুমি বিজ্ঞানৰ এপ্লিকেশন নুকট কৰিবা ইউ
you have to apply science, you have to apply maths in your real world situations. So খুব ভাল বস্তু, কোনো ধৰণৰ ভয় খাবৰ কাৰণ নাই, ভালকে আৰম্ভণিৰ পৰা এটা well planned way পঢ়া শুনা কৰা. So hope তোমালোকৰ সেই বস্তুটো বহুত হেল্পফুল হ'ব. And বাৰে বাৰে সেবাই এইখন গাইডলাইন দিছে Secondary Education Board of Assam তেওঁ কৈছে যে National Education Policy যেটো আমাৰ আছে 2020, so NEP 2020 সন্মত এক সিলেবাস, যি সিলেবাসে অসমৰ ল'ৰা ছোৱালীক আমাৰ দেশৰ বেলেগ বেলেগ ৰাজ্যৰ ল'ৰা ছোৱালীৰ লগত একে ফেৰত তেওঁলোকে they can compete with the rest of the students as well. So National Education Policy 2020 adherence তেওঁৰ সন্মতিভাৱে তেওঁলোকে সিলেবাসখন এক প্ৰ্যাকটিক্যাল হোলিষ্টিক কানেক্টেড সিলেবাস প্ৰস্তুত কৰি ওলাইছে. So I hope এই ভিডিওটো তোমালোকৰ ইনফৰমেশন যিখিনি কাৰবা মনত কিবা যদি ডাউটস আছিল ক্লেৰিফাই হৈছে. So best wishes again. কিবা যদি ডাউট শংকা থাকে, don't forget to comment. Thank you for watching.